हाग्रामा महिलारिया एमपी बिसाय कोटिनि उनाव नखर नखर थांनानै नांगलनि सावगारियाव भट गेलेनो लिंब्लाबो रावखौबो मोननाय नङा नांगलर सबि लयफ्लाय निर्वाचन खेरिबोलै मानु घरत गय मातिलियो नाहिबो हाग्रामा महिलारिनि 17 बोसोर सरकार सालायनायाव सोरखौबा हुमकि होनाय सोरखौबा सिगिनाय दावराव दावसि नासयनाय सोरखौबा गादनानै दोननायफोरखौ रायजो राजाफ्रा बावनानै थाङाखै 17 बोसोर लुन्थन 17 बोसोर ठक प्रबन्सना दमन नीति लुन्ठन এইবিলাক মানুহে পাহৰি যোৱা নাই 17 বছৰ চৰকাৰ চলাইনিয়াও বিফেবা গছ যায়মনব্লা বিটিআর অঞ্চলত শান্তি লাভৰ হাগমন গছ যায়মনব্লা বুথৰলাইনাইফৰক হপ্তানে হায় গছ যায়মনব্লা বিফেবা 17 বছৰ চৰকাৰ চলাইনিয়াও সলংঠাই বিতিনকৌ জৌগাহনে হাগমন হারি মাহৰিনি গেজৰাও গজন শান্তি লাভৰ হাগমন গটিকে তেখেত সকলে 17 বছৰত ইচ্ছা করিলে বিটিআরৰ শান্তি কৰিব পাৰিলে হয় ভাতৃঘাটী সংঘৰ্ষ বন্ধ কৰিব পাৰিলে হয় জনগোষ্ঠীগত সংঘর্ষ বন্ধ কৰিব পাৰিলে হয় হত্যা হিংসা বন্ধ কৰিব পাৰিলে হয় শিক্ষাটো ভাল কৰিব পাৰিলে হেতেন বিফৰ গক্ষং গক্ষং বাত্ৰা কোনে বুংদ বিটিআর নিছিয়াম প্ৰমাণ বৰ বিঠাঙা নঙ্গো নংঠা থাৰ কোনে খনাদ বিফৰ গক্ষং গক্ষং বাত্ৰা কোনে বিটিআর নিছিয়াম প্ৰমাণ বৰ বিঠাঙা দিনে খৌৰাংগৰি ফুনি সিগাও বিফৰ বাত্ৰা কো বুংদ বিনি অনগাইব বিঠাং বিটিআর নিছিয়াম প্ৰমাণ বৰৱা বুংবৰনে পাদিব্লা বিফিমনি সরকার চলাইনে সময় বিটিআর নি গাছে জিলা ফ্ৰাউনে সলংখাই বিঠাঙা গগলি চনাইমত নাথাই ইউ পি পি এল সরকার ফৈনাই লগে লগে বিটিআর থানায় গাছাই জিল্লাফ্রানে সলংখাই বিথিংয়াও গবাং দাউগানে হাবাই খানানে ফরমাইনাইকোবো বে সময় মিটিনে মানাই যায় সব হাগ্রামা মহিলারিয়ে ফর্ম বুকি আছে কারণ এই নির্বাচনের পিছত আর নাঙ্গলর ছবি লই পেলায় নির্বাচন খেরিবলে মানু ঘরত গই মাতিলেও নাহিব 17 বছরের লুণ্ঠন 17 বছরের ঠক প্রবঞ্চনা দমন নীতি লুণ্ঠন এইবিলাক মানুহে পাহরি যাওয়া নাই গতিকে তেখেত সকলে 17 বছৰত ইচ্ছা করিলে বিটিআরত শান্তি কৰিব পাৰিলে হয় ভাতৃঘাটী সংঘর্ষ বন্ধ কৰিব পাৰিলে হয় জনগোষ্ঠীগত সংঘর্ষ বন্ধ কৰিব পাৰিলে হয় হত্যা হিংসা বন্ধ কৰিব পাৰিলে হয় শিক্ষাটো ভাল কৰিব পাৰিলে হেতেন আজি আমাৰ দিনত দুবাৰ দুবাৰকৈ আমাৰ এটা ডিষ্ট্ৰিক্ট চিৰাঙে মেট্ৰিকত টপ হৈছে তেখেত সকলৰ দিনততো সবচে লোয়েষ্ট আছিলে প্ৰত্যেকটো ডিষ্ট্ৰিকে শিক্ষা দীক্ষা সকলো দিশত আগবাঢ়ি গৈছে হাজাৰ হাজাৰ ল'ৰা ছোৱালী পুলিচত চাকৰি পাইছে কোনো ঘুষ দিব লগা হোৱা নাই ডিফেন্সত চাকৰি পাইছে হাজাৰ হাজাৰ ল'ৰা ছোৱালী আমাৰ বিটিআৰত চাকৰি পাইছে কোনো আঠানাও ঘোষ দিব লগা হোৱা নাই খুটা কম্বলৰ ৰাজনীতি তেখেতসকলে কৰিছিলে আমি ৰাইজক ডাইৰেক্ট বেনিফিট দিছোঁ বেনিফিচাৰী স্কিম দিছোঁ আমি ৰাইজক গতিকে এইবিলাক কথা দেখা পাই পেলাই হাগ্ৰামা মহিলাৰী ভয় খাই গৈছে আৰু তেখেতে আৰু মানে দুদিনমান পিছত দেখিবলৈ পাব তেখেতে নিজে ঘূৰাটো বাদ দিব তেখেতসকলৰ এটা চেণ্টিমেণ্ট আছে এই চেণ্টিমেণ্টটো আমি ৰেচপেক্ট কৰোঁ কিন্তু এই বিষয়টো লৈ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াও পজিটিভ এটা চিন্তা কৰি থাকে সকলো কৰি থাকে গতিকে এইটো আইনী ব্যৱস্থা হয় তো খং কৰিব পাৰে চেণ্টিমেণ্টেল হ'ব পাৰে কিন্তু সমাধানৰ সূত্ৰটো চবে মিলিয়ে ওলাব লাগিব গতিকে মই তেখেতসকলক অনুৰোধ কৰোঁ আজি কথাটো কৈছে এটা চেণ্টিমেণ্টত কিন্তু সমাধানৰ সূত্ৰ ওলোৱাত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া চৰকাৰ আৰু সকলোকে সহযোগ কৰিলে হয়তো কিবা নহয় কিবা পথ ওলাব নংথাংমনা গাওবা গাওনি কথকৌ সাসে রাফত গেলিগিরি খালামনে গসে দং নামা রাইজারি হাদরারি হাদর গেজার থাকসিম গেলিগিরি খালামনে গসে দংলা নংথাঙা গবাউ দা খালামসে সাসে রাফত রংখা রাখা গেলিগিরি খালামনে থাকাই নংথাঙা সানজি খাফাদে আর মুং থিসন হইদে চিৰাং জিলানি সিঙাও থানাই সলিফু ফরংসালি বল্লামগুড়ি কারাটে একাডেমি ফনাং জাব্রাহা 8720903713 বডো হাউস কারাটে একাডেমি দলাইগাঁও ফনাং জাব্রাহা 6900451157 বেংটল কারাটে একাডেমি ফনাং জাব্রাহা 9678041226 বিরনগাঁও কারাটে একাডেমি ফনাং জাব্রাহা 6901341656 আরে ডালিগাঁও কারাটে একাডেমি ফনাং জাব্রাহা 8720903713 বৈফর মকনাই সলংসালিনিফ্রাই সিগাংনিফ্রাইনে রাইজারি হাদরারি হাদর গেজেরারি থাকনিফ্রাই বান্থা মন্ন হানাই সলংসাফর মন্ন হাবনাই সলংসালি বে মকনাই ফরংসালিয়াও রঙ্গতি গনাং ফরংগিরিয়া ফরংথাই হনানাই নংথাংনি গটকো সাসে রাফত গেলেগিরি সরজিনেয়াও মদদ আরে জাফুসার খালামগন অবলা মানেথ গবাউ খালামনে থাবৈনো মুফিসন হৈদে